ধৰক এই আমাৰ ভিন্দিও এয়া ভিন্দুৱে বিয়াত নিজে নিজে মজা মুঠি এয়া পকৰি বনাই আছে হয় হয় আৰু আজি আমাৰ সৰু জেঠেৰী বিয়া চলি আছে উপলক্ষে এয়া ভিন্দুৰ এক্টিভিটি নন ষ্টপ আজি তিনিদিন ধৰি একেটাৰ ওপৰতে দেখি আছোঁ ৰেষ্ট লোৱা নাই এজন ডাঙৰ দাদা চলি আছে খাদ্য ভাল আছে ভাল আছে নে ধানখিনি বাৰু হওক দিয়া মোৰ কথা আছে মানে কি খাবলৈ ভাল বুলি মেম খৰা অ মণি দা অ আঁকি লৈ জুৰিবা পাপা অ পাৰবি অ একচুৱেলি এই পাপা ভাল হৈছে বুলি কৈছে মানুহে খালে